গৃহরক্ষী জোৱানক হত্যাৰ অপৰাধত দুজনক যাৱজ্জীৱন কাৰাদণ্ড। 2021 বৰ্ষৰ 6 জুলাই তাৰিখে চিৰাং জিলাৰ বিজনী থানাৰ ইয়াদালি নামৰ এজন গৃহৰক্ষী জোৱানক ডিঙি কাটি হত্যা কৰা গোচৰৰ আজি ঐতিহাসিক ৰায়দান কৰে বিজনীৰ অতিৰিক্ত জিলাৰ সত্ৰ ন্যায়াধীশ আদালতে। দক্ষিণ কাজদহা নিবাসী তথা বিজনী থানাৰ গৃহৰক্ষী জোৱান ইয়াদালিৰ পত্নী লালভানুৱে পৰকীয়া প্ৰেমৰ বাবে ঘাতক আব্দুল খালেক আৰু আয়ুব আলীৰ হতুৱাই স্বামী ইয়াদালি কৰ্তব্য সামৰি সন্ধিয়া ঘৰলৈ গৈ থকা অৱস্থাত কাজদহা ডিঙি কাটি হত্যা কৰে। ইয়াৰে আব্দুল খালেক নামৰ ঘাতকজনৰ মৃত্যু হোৱাৰ লগতে আয়ুব আলী পলাতক অৱস্থাত আছে। আনহাতে ঘটনাৰ লগত জড়িত খণ্ডকাৰ ছফিউৰ ৰহমান আৰু লালভানুক যাৱজ্জীৱন কাৰাদণ্ড ঘোষণা কৰে আদালতে। চিৰাং আৰক্ষী অতি তৎপৰতা আৰু খৰতকীয়াকৈ তদন্ত প্ৰক্ৰিয়া সমাপ্ত কৰি এবছৰৰ ভিতৰত দোষীক উপযুক্ত শাস্তি প্ৰদান কৰিব পৰাত আৰক্ষীয়ে বৃহৎ সাফল্য বুলি মন্তব্য কৰে চিৰাং জিলা আৰক্ষী অধীক্ষক প্ৰাণজিৎ বৰাই। আজি বিজনী জিলা অতিৰিক্ত সত্ৰ ন্যায়াধীশ মহোদয় মিষ্টাৰ ইউচুফ আজাজ ডাঙৰীয়াৰ আদালতে বিজনী থানাৰ গোচৰ নাম্বাৰ 299/21 এই গোচৰত আসামী খণ্ডকাৰ ছফিউৰ ৰহমান আৰু লালভানুক দোষী সাব্যস্ত কৰিছে আৰু তেওঁলোকক আজীৱন কাৰাদণ্ড আৰু লগতে প্ৰত্যেককে 20,000 টকাকৈ জৰিমনা ঘোষণা কৰিছে আৰু 20,000 টকা অনাদায়ে তেওঁলোকক আৰু 2 মাহ জেল কাৰাদণ্ডৰে দণ্ডিত কৰিছে। আৰু এই গোচৰটো হৈছিলে বিজনী থানাৰ যোৱা 6/7/21 ঘটনা। সেইদিনা বিজনী থানাত কৰ্তব্যৰত ইয়াতালি নামৰ জোৱানজনে ৰাতি 8 বজাত বিজনী থানাৰ পৰা কৰ্তব্য সমাপন কৰি ঘৰলৈ গৈ থকা অৱস্থাত কাজদহা আৰু ভাণ্ডাৰা গাঁৱৰ মাজত PWDৰ ৰাস্তাত এটা নিৰ্জন ঠাইত তেওঁক ডিঙি কাটি হত্যা কৰা অৱস্থাত পোৱা যায়। তাৰপিছত বিজনী থানাৰ পুলিচে খবৰ পাই উক্ত ঘটনাৰ তদন্তমূলে আসামী খণ্ডকাৰ ছফিউৰ ৰহমান আৰু ইয়াদালিৰ পত্নী লালভানুৰ মাজৰ থকা পৰকীয়া প্ৰেমৰ সম্পৰ্ক লৈ এই ঘটনাটো হৈছিলে আৰু লালভানুৰ কথাত খণ্ডকাৰ ছফিউৰ ৰহমানে ঘাতক আসামী আব্দুল খালেক আৰু আয়ুব আলীৰ জৰিয়তে এই হত্যাকাণ্ডটো সংঘটিত কৰিছিল আৰু ইতিমধ্যে আব্দুল খালেকৰ মৃত্যু হৈছে আৰু আয়ুব আলী পলাতক হৈ এই গোচৰত আছে। সময়তে আমাৰ বিজনী থানাৰে এজন হোমগাৰ্ড ইয়াদ আলী তেখেতৰ মাৰ্ডাৰ হৈছিলে। তাৰপিছত খুব জলদি আৰু খুব প্ৰফেচনেলি আমাৰ চিৰাং পুলিচে এই কেছটো তদন্ত কৰিছিলে। যিকেইজন ইনভল্ভ একিউজ আছিলে তেওঁলোকক এৰেষ্ট কৰা হৈছিলে। তাৰপিছত ইনভেষ্টিগেশ্যনটো খুব প্ৰপাৰলি কৰি গৈছিলে আয়ো, প্লাছ আমাৰ ছিনিয়ৰ অফিচাৰসকলে কেছটো চুপাৰভাইজ কৰিছিলে ভালকৈ। অল চাইণ্টিফিক মেথডছ যিমান লাগে সেইখিনি আমি ইউজ কৰিছিলোঁ আৰু তাৰপিছত উইদিন ষ্টিপুলেটেড টাইম আমি কেছটো চাৰ্জশ্বিটো কৰিলোঁ। চাৰ্জশ্বিট কৰাৰ পিছত কেছৰ ট্ৰায়েল আৰম্ভ হ'ল। ট্ৰায়েল চলি থাকোঁতেও আমি যিমানখিনি হেৰি কৰিব লাগে আমি সেইখিনি কৰিলোঁ। তাৰপিছত এতিয়া আজি আমি এই কেছটোৰ ৰায়দান পাইছোঁ। আমাৰ মহামান্য আদালতে এই কেছটোত পুলিচৰ মানে যিটো প্ৰচিকিউশ্যন ছাইডৰ আৰ্গুমেণ্টছখিনি একচেপ্ট কৰি পেলানি 3জন একিউজডক লাইফ ইম্প্ৰিজনমেণ্টৰ চেণ্টেঞ্চ কৰিছে। এইটো মই ভাবোঁ আমাৰ পুলিচৰ কাৰণে এটা খুব ভাল এটা মৰেল বুষ্টাৰ হ'ব। এজন পুলিচৰ সদস্যৰ মানে মাৰ্ডাৰ হৈছিলে। ইনভেষ্টিগেশ্যনটো মানে আমি গোটেই ইনভেষ্টিগেশ্যন ট্ৰায়েল গোটেই পাৰ্টখিনি আমি অলমষ্ট 1 বছৰৰ ভিতৰত আমাৰ কমপ্লিট হৈ গৈছে। এই 3জনৰ মাজত এজন মাজতে বেইল পাইছিলে হাইকোৰ্টৰ পৰা, তো সেই মানুহজনে বেইল জাম কৰিছে, এতিয়া বৰ্তমান পলাতক হৈ আছে। ইন এবচেঞ্চিয়া তেওঁক মানে কনভিক্ট কৰা হৈছে, তো তেওঁৰ বিচাৰ প্ৰচেষ্টা আমাৰ চলি থাকিব। ব্যুৰো ৰিপৰ্ট, নাৰদ লাইভ।